আমাক এৰি থৈ যোৱাৰ পৰা এইখন ঘৰত সুখ শান্তি নোহোৱা হৈছে। চম্পাই দিনে ৰাতিয়ে গালি শপনি পাৰি থাকে। এইখন ঘৰ এৰি থৈ যাব বিচাৰিলেও মই যাব নোৱাৰো অপিতাই। তোৰ কথাবোৰ মনত পৰে। তোক এৰি থৈ বাৰু মই কেনেকৈ যাওঁ অপিতাই? তই যদিও মোক গালি শপনি পাৰিছিলি, মৰমতে পাৰিছিলি, এইজন মৰম কৰা মানুহ আৰু আজি নাই। মোক বুজনি দিবলৈ সেইজন মানুহ আৰু আজি নাই। Right.